হ্যালো গাইস, ওয়েলকাম টু মাই চ্যানেল একদম মিক্সচার। তো বর্তমান মই আছো এটা বিয়া ঘৰত, মোৰ কাকাৰে বিয়া আছে নিজৰ আৰু গুৱাহাটী বিয়া খাব আহিছো, গতিকে মই ৰক্তি গৈ আছো। এতিয়া আপোনাক গোটেইখিনি দেখাম, মানে মামী ৰেডি আছে। তো আপুনি বিয়াত যাব পৰা এক্সাইট হৈ আছে? ৰেডি হৈ আছো আমি। এই যে যোনটো আপুনি এতিয়া ড্ৰেছ পিন্ধিলে, তাৰ কাৰণে আপুনি কেতিয়াবা মানে প্ৰিপেৰেশ্যন কৰি আছে? কেতিয়াবা মানে সাজু হৈছে? মই পাঁচটাৰ পৰা তো চাক পাঁচটাৰ পৰা সাজু হৈ পেলাই ইমান ধুনীয়া ড্ৰেছ পিন্ধিছে। আহি গ'ল ট্ৰেভেলাৰ, আহি গ'ল এইপিনে গাড়ী, আহি গ'ল চাক দুই তিনিখন গাড়ী আছে। এতিয়া আমি বিয়াত যাম আৰু দোস্ত আমি আছোঁ এতিয়া বিল্ডিঙৰ ওপৰত, বিল্ডিঙৰ ওপৰত। তো বিল্ডিঙৰ ওপৰত গোটেই দেখাই আছোঁ। তো বোলা ঘৰৰ পেনেলটো এক্সাইটমেণ্ট, এক্সাইটমেণ্ট বিয়া, পুৰা মজা লাগিব। তো মোৰ লগত আছে বৰ্তমান আজি দৰা জাকিৰ কাকা। আমাৰ জাকিৰ কাকা ফাৰ্ষ্ট টাইম বিয়া পাতি আছে, ফাৰ্ষ্ট টাইম বিয়া পাতি। কেনেকুৱা লাগিছে? মনটো দুখ দুখ লাগি আছে, দুখো লাগিব কাৰণ ৰাতিপুৱা হুকুমত বেলেগৰ হৈ যাব তোমাৰ ঘৰত। আৰু কিবা ক'বা নেকি? ইণ্টাৰভিউ ল'ব কাৰণে দি দিয়া এটা গাড়ী যিহেতু আহি গ'ল, গতিকে দৰাক ৰেডি কৰিব লাগিব। এতিয়া তাৰ বাবে জোনাবে দৰাক পাগুৰি পিন্ধাই আছে। আৰু এতিয়া আমি বৰযাত্ৰীৰ কাৰণে ওলামে আৰু বামুণি গাড়ীৰ পৰা ৰেডি আছে। ইয়াত কি কৰি আছে তোক? গাইছ এপিনে আছে আমাৰ চাচা, ভাইটি আছে। ভাইটি আছে, কেনেকৈ লাগিছে? বিয়াত যাবা নেকি? এই চাচা বিয়াত যাবা, মজা লগ পাম, বিয়াতো লগ পাম ন? তই বনাইছ নেকি? মোকো মাৰা দে আনটেক ইউটিউবাৰ। আহিছো আহিছো, আহি পাই গ'লো বামুণি কইনা ঘৰত। আৰু এতিয়া বৰ্তমান কইনা ঘৰৰ বোম ফুটাই আছে। আৰু আজি কইনাঘৰৰ আৰু দৰাঘৰৰ মাজত যিটো বোম আছে তাৰ কম্পিটিশ্যন হ'ব। বৰ্তমানটো কইনাঘৰৰ বোম ফুটাই আছে, দৰাঘৰৰ বোম ফুটাই চাব আপোনালোকে। কইনাঘৰৰ বোম ফুটা হৈ গ'ল, দৰাঘৰ ফুটাব। গতিকে কাৰ কম্পিটিশ্যনত কোন জিকে আপোনালোকে কমেণ্টত জনাব। তো গাইছ ইমান সময় ভিডিঅ' বনাব পৰা নাছিলোঁ যিহেতু আমি বাহিৰত আছিলোঁ। বৰ্তমান আমি খাব গৈছোঁ, একলো ভাই আছে, আনিছ আছে, ধুনীয়া আনিছ। কি খাবা এতিয়া? এতিয়া পোলাও, পোলাও আৰু এইপিনে বেঙেনা ফ্ৰাই দিলে আৰু আহিব দুটামান দিয়া আছে মানে নেকি দিব। চাচক খাই আহিলোঁ এতিয়া, খোৱাৰ পিছত চবেই ফটো উঠি আছে, দেখিছে আপোনালোকে। মা বহি আছে এইপিনে, চব খুৰা চাচি, মানে খুৰা চাচি মানে খুৰী, এইপিনে ভণ্টি, চব বহি আছে, ফটো উঠি আছে। ভণ্টি এইপিনে আনিছোঁ, ফটো উঠি আছে। মই এবাৰ চাচিও কৰি দিলোঁ, এবাৰ খুৰীও কৰি দিলোঁ। বেয়া কৈছোঁ নেকি? ঠিকে আছে, কাৰোবাৰ পিনৰ পৰা খুৰীও হ'ব পাৰে, কাৰোবাৰ চাচিও হ'ব পাৰে, চব কৈছোঁ মানে। যিহেতু ভাত চাত খালোঁ, গতিকে এতিয়া ঘৰ যাব সময় হৈছে, আৰু এটা পাইছে আপোনালোকৰ। গতিকে এতিয়া চব ঘৰ যাব কাৰণে ট্ৰেভেলাৰ চব গৈ আছে। তো আমাৰ বিয়া চিয়া খাই হৈ গ'ল, ধুনীয়াকৈ খালোঁ। আনিছ আনিছ খালোনে? অঁ ভাল লাগিলে, খাই পেলাই হৈ গ'ল। এতিয়া আমি ছুটি আৰু আজি বিয়া যাম আৰু। কালি বা পুনৰ ক্লাছ আছে, আজি বুধবাৰে হয়তো পাৰ্টিও আছে, মই কালি নাযাব পাৰোঁ চামগুৰি। আৰু নাথাকিলেতো আকৌ ভিডিঅ' নাপায় বাৰু, ভিডিঅ' পাব পৰা নাপাব পাৰে, আমি এনজয় কৰিম হয় নহয়। গাইছ আজি ভিডিঅ'টো ইমানটো যদি ভাল পালে প্লিজ লাইক চাবস্ক্ৰাইব কৰিব গাইছ। বাই বাই।